নমস্কাৰ বন্ধুসকল, সকলো ভালে আছে আৰু ভালে থাকক। আজি ময়ো ব্লগ চেনেল এটা খুলিম বুলি আগবাঢ়ি আহিলোঁ আৰু সকলোৱে আকোৱালি ল'ব বুলি আশা ৰাখিলোঁ। হাঁহি ধেমালি ফূৰ্তিৰ কাৰণে এই চেনেলটো খোলা হ'ব, তো সকলোৱে আকোৱালি ল'ব, মোৰ পৰিচয়টো জানি লওক। মোৰ নাম হৈছে ধন শইকীয়া, ধেমাজি ডিষ্ট্ৰিক্ট সৰু এখন গাঁৱতে বসবাস কৰোঁ আৰু ঘৰত এতিয়া বৰ্তমান আছোঁ আৰু এনেই। কিন্তু মই এতিয়া কি কৰি আছোঁ বুলি ক'লে আছোঁ কিছুমান কামত ব্যস্ত হৈ, তো সেইবিলাক পাছত সকলো দেখুৱাম এইটো যে কি কৰোঁ কি নাই কৰা। তো যদি মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তো চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব, যদি বেয়া পায় কি কৰিব লাগেতো জানেই। তো আজিলৈ বিশেষ একো নেদেখুৱাওঁ, তো অহা ব্লগবিলাকত দেখুৱাবলৈ চেষ্টা কৰিম আৰু মোৰ বিষয়ে সকলোবিলাক ডিটেইলছকৈ, কোন আছোঁ মই, কি হয়, ক'ত আছোঁ, মানে সকলো ডিটেইলছ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে চাই থাকিব যদি বিচাৰে মোৰ ভিডিঅ'টো, চেনেলটো গৈ ছাবস্ক্ৰাইব কৰি থৈ দিব। যদি চাব নিবিচাৰে তেনেহ'লে আৰু কি কৰিব লাগে আপোনালোকে জানে। তো আজিলৈ ইমানেই, বিশেষ একো নেদেখুৱাওঁ। তো ধন্যবাদ।